ভোক মানুহ কলা মানুহ গতিকে ৰাইজ সভাপতি হিচাপত মই সম্পদকৰ লগত কথাটো আলোচনা কৰিলো গতিকে আমাৰ ওঠৰ তাৰিখ ওঠৰ ঊনৈশ ডিচেম্বৰত ওঠৰ ঊনৈছ ডিচেম্বৰ আমাৰ যিটো সাংস্কৃতিক সন্ধিয়া তাত আমাৰতো থলুৱা সংস্কৃতি যিখিনি আমাৰ গায়ক আছে তেখেতসকলে উপস্থাপন কৰিবই গতিকে আমাৰ এটা আমাৰ যিহেতুকে বাজেট নাই দুখীয়া মানুহ আমিতো তেনেকুৱা কালেকশ্যনৰ মানুহ নহয় সেই গতিকে আমাৰ মাজত আমাৰ মণিশংকৰ বৰ্মন্দা তেখেত গায়কৰ লগত ভাল এটা ড্ৰামছ আছে তেখেতে আমাক এটা কম পইচাত ভাল গায়ক দিম বুলি কৈছি বাজেট আমি কৈছোঁ তেখেতক যে আমাৰ কমিটিৰ পৰা বাজেট এইখিনিহীন তাৰ পৰা আমি বাজেট আমি দিব নোৱাৰোঁ তেখেতে কথাখিনি গাত পাতি লৈছেক্ৰেটাৰী কথাটো বাৰু ঠিকে আছেনে এতিয়া আমাৰ হ'ল মই আছোঁ গামচা মেনী গাঁৱৰ মানুহ মই আপুনি কি কৰিব পাৰে আমাক গমেই পায় গামোচাৰ ভেলী অসমীয়া জাতিৰ স্বাভিমান আপুনি কিবা এটা কৰক আমাক পাৰে যাব কি পইচালৈ গায়কৰ কোৱালিটি আছে পঞ্চাছ হাজাৰৰ গায়ক যিটো পাতিম তাৰ কোৱালিটিটো বেলেগ হ'ব সেইটো গায়ক আমি যদি দহ হাজাৰ জানো তাৰ কোৱালিটি নিশ্চয় আৰু টল হ'ব এতিয়া পাঁচ হাজাৰৰ পৰাই মই একদম পঞ্চাছ ডেৰ লাখক গ'লে গায়ক আনি দিব পাৰোঁ এতিয়া আপোনালোকক কিমান দামী গায়ক লাগে সেইটো মই ক'ব লাগিব বাজেটটোৰ কথা আছে না দাদা আমাৰ যিটো অনুষ্ঠান পাতিছোঁ আমাৰ বাজেটেই হ'ল পঁচিছ হাজাৰ আপুনি গায়ক লাগি দিব লাগে এইটো আমি হেল্প কৰোঁ আমাৰ আমি এছ চিৰ মানুহ আপুনি অলপ হেল্প কৰক আমাক পঁচিছ হাজাৰ ট'টেল বাজেট বহাচোন বহা মই অলপ চিন্তা কৰোঁ হ'ব আছে পঁচিছ হাজাৰ টকাৰ ট'টেল বাজেট যিটো তাৰ ভিতৰত মই এটা গায়ক আনি দিম হ'ল দিয়ক কিন্তু এটা কথা কওঁ দে ভাই একদম বেয়া নাপাব গায়কটো ভাল বুলি শুনিহে আছোঁ তাৰ গান কিনোবা শুনিব নাই নতুন বলত কণ্টেক্ট কৰি বিভিন্ন গায়কে কণ্টেক্ট কৰে এইবাৰ নতুনকৈ কণ্টেক্ট কৰিছে বোলে মই ভাবোঁ বেয়া হ'ব নালাগে হ'ব গতিকে গতিকে পঁচিছ হাজাৰ টকাৰ ভিতৰত আমাৰ বাৰ বৰণীয়া কৃষ্টি আমাৰ মঞ্চ আমাৰ পেণ্ডেল আমাৰ এই বাইক চেট এইবিলাক গোটেইখিনি সামৰি আমাৰ পঁচিছ হাজাৰ টকা দে বৰ্মাদা দে আপুনি আমাক এটা গায়ক এইটো ক'লাই আমাৰ উপদেষ্টা তেখেত তেখেত আমাৰ যিখিনি হিচাপ নিকাচৰ দায়িত্বত আছে আমাৰ এখেতে আছে ভাৰত বাপে আছে গতিকে আপুনি আমাক এনেকুৱা এটা ডেৰ হাজাৰ দুই হাজাৰ তাতকৈ ওপৰত আমি যাবাৰ আমাৰ তাৰমানে পৰিয় নাই আমাৰ তেইছ হাজাৰ টকা অলৰেডি যাৱতীয়া যিখিনি বাজেট তাতে আমাৰ খৰচা বাকী আমাৰ তিনি হাজাৰ টকাৰ ৰয় বা তেইছ হাজাৰ গ'লে দুই হাজাৰ টকা ৰয় দুই হাজাৰৰ আমি মানে কি ডেৰ হাজাৰ বা ওঠৰশ টকা দিলি দুইশ টকা দি আমি চাহ পানী কিবা কিবি আমি এটা এনেকুৱা মেনেজ এটা কৰিম বাকী বা কিবা খৰচ হয় এইটো মই হলো দিম সভাপতি হলেও দিব বা অন্য কোনোবাই হলো দিব আপুনি এই বিষয় লৈ কিবা কব পাৰে নেকি মানুহকেইটা ভাল পাওঁ অসমীয়া গান গানে যাতে বেয়া নাপায় বেয়া নাপাব লাগে আৰু আমি যিজন গায়কক আপুনি দিব বিচাৰিছো সেইজন গায়কক আমাক একবাৰ লগ কৰে দিয়া

মই শুনো শুনিব নাই কি পোন্ধৰশ টকাত পোন্ধৰশ টকাত আমি ইমান ডাঙৰ অনুষ্ঠান এটাত আমি এটা গায়ক পাইছো লাগে পাই নেকি পোন্ধৰশ টকা পোন্ধৰশ টকাত নেকি বস্তুটো মোৰ বিশ্বাস যিমান গায়ক দিছে কিবাটো গায়ক দিছি তথাপি আমাৰ গায়কেইটা দামী আছিল যেতিয়া পোন্ধৰ হাজাৰ আছিল বিশ হাজাৰ আছিল পঁচিছ হাজাৰ আছিল ত্ৰিশ হাজাৰ আছিল হয় নে আমি আমাৰ অনুষ্ঠানটো যিহেতুকে সীমিত পইচা নাই পোন্ধৰ শতাশত আমি সুখী হব লাগে বাৰু দুই এটা গান শুনিব আপোনাৰ হয় নেকি ফালি দিব বুজিছো মোৰো সন্মানটো ৰৈ আৰু আপোনাৰো সন্মান ৰয় কৈছো মই কিয় গায়কে কলকাতাত দাদা আমাৰ যিহেতুকে সাংস্কৃতিক অনুষ্ঠান আমাৰ কোনো উৎসৱ পৰ্ব নহয় এইটো আমি অনলি ফৰ আমি গায়ক এজন আৰু আমি থলুৱা শিল্পীক আগবঢ়োৱাৰ কাৰণে এই অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিছো

এইবিলাকে অলপ <laughs> আৰম্ভ হৈ বহুত দিন প্ৰেক্টিচ কৰা নাই নাই গলাটো খালাজি আৰু গলাটো খালাজিকেল প্ৰভ কি নাই গলা তুমি এই গানটো জানো না জানো জানো হা সেইটো গা সেইটামান ভাণ্ডাৰ আছে মানুহ বহুত মানুহ কলা মানুহ বগা মানুহে চাওক কি দি খাব আছে বহল কৰিলে মাৰি পিঠি বহল কৰো সেইকাৰণে তোৰ দেৰশ টকাৰ গায়ক দেখাৰ টকাৰ গায় এই গায়ক এইগিলা মদা বে গায়ক এই গায়ক মাতিলা ভাল বু পিঠি